চৰকাৰে এখন অধিসূচনা জাৰি কৰিছে যে অসমত 79টা নতুন মহকুমা বা যাক আমি মহকুমা অথবা উপজিলা বুলি ক'ব পাৰিম আৰু সেই নতুন মহকুমাসমূহ হ'ল যে নৱগঠিত অসমৰ বিধানসভাৰ সদৰ সমষ্টিক বাদ দি প্ৰতিটো সমষ্টিকে আমি একোটা মহকুমালৈ ৰূপান্তৰ কৰিছোঁ আৰু এই মহকুমাসমূহক আমি উপজিলা বুলিও ক'ব পাৰিম সমান্তৰালভাৱে আমি বিশ্বনাথ জিলা হোজাই জিলা আৰু তামোলপুৰ জিলাকো আমি এটা সময়ত 31 ডিচেম্বৰ তাৰিখে আমি সেই জিলাকেইখন প্ৰত্যাহাৰ কৰিছিলোঁ এতিয়া নতুন সীমাৰে সেই জিলাকেইখনো 17 তাৰিখে আমি নতুনকৈ উদ্বোধন কৰিম এই 79খন যি নতুন মহকুমা বা উপজিলা গঠন কৰা হৈছে এই উপজিলাসমূহ এজন অতিৰিক্ত উপায়ুক্তই পৰিচালনা কৰিব আৰু অতিৰিক্ত উপায়ুক্তজনে প্ৰায়বোৰ ক্ষেত্ৰতে বিশেষকৈ সাধাৰণ ৰাইজে জিলা উপায়ুক্তৰ কাৰ্যালয়ত যিবোৰ কামৰ কাৰণে আহিব লাগে সেই আটাইবোৰ অধিকাৰ আমি অতিৰিক্ত উপায়ুক্তজনক প্ৰদান কৰিম যাতে সাধাৰণ ৰাইজ জিলা উপায়ুক্তৰ কাৰ্যালয়লৈ যাব নালাগে আনহাতে জিলা উপায়ুক্তই ছুপাৰভাইজৰী আৰু জিলাখনৰ স্বাস্থ্য শিক্ষা আদি বিভিন্ন সামাজিক অৰ্থনৈতিক দিশৰ ওপৰত বেছিকৈ চকু ৰাখিব আৰু দৈনন্দিন কাম কাজসমূহ অতিৰিক্ত উপায়ুক্তৰ কাৰ্যালয়ৰ পৰাই পৰিচালনা হ'ব ৰাজ্যৰ ষষ্ঠ অনুসূচিত অঞ্চলসমূহত এই ব্যৱস্থা এতিয়া আমি প্ৰৱৰ্তন কৰা নাই কিন্তু এই দিশতো আমি চিন্তা চৰ্চা কৰি আছো নতুনকৈ মহকুমা বা যিবিলাক উপজিলা নিৰ্মাণ হ'ল তাৰ তৎকালীনভাৱে মুখ্য কাৰ্যালয় নিৰ্মাণ কৰাৰ বাবে ৰাজ্য চৰকাৰে 5 কোটিকৈ টকাৰো অনুমোদন কৰাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছে যাতে আমি তৎকালীনভাৱে এই মহকুমা আৰু উপজিলাৰ কাৰ্যালয়সমূহ নিৰ্মাণ কৰিব পাৰোঁ যিবিলাক অঞ্চলত উপজিলা বা মহকুমাৰ সদৰলৈ বিভিন্ন অঞ্চলৰ মাজত বিতৰ্ক হ'ব বা এটা কনচেনচাছ গ্ৰ' নহ'ব তেনেকুৱা অঞ্চলবিলাক জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ পৰাই পৰিচালনা হ'ব যেতিয়ালৈকে এটা কনচেনচাছ নিৰ্মাণ কৰিব পৰা নাযাব কিন্তু যিবিলাক স্থানত কোনো অসুবিধা নাই এটাই মই উদাহৰণস্বৰূপে ক'ব পাৰোঁ যে গহপুৰ মানে গহপুৰ বিশ্বনাথ মানে বিশ্বনাথ এইধৰণে ঢেকীয়াজুলি মানে ঢেকীয়াজুলি য'ত কোনো অসুবিধা নাই সেই অঞ্চলবিলাকত আমি কাৰ্যালয় ভৱন নিৰ্মাণ কৰিম আৰু য'ত বিভিন্ন অঞ্চলৰ মাজত হেডকোৱাৰ্টাৰ লৈ বুজাবুজিৰ অভাৱ হ'ব তেওঁলোকক বৰ্তমান আমি জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ পৰাই পৰিচালনা কৰিম ৰাজ্যত ই এক সুদূৰ প্ৰসাৰী ব্যৱস্থা হ'ব আৰু সমান্তৰালভাৱে আমি বজালী জিলা নিৰ্মাণৰ কামতো আমি আগবাঢ়িছোঁ মোক আৰু 15-20 দিনমান লাগিব আমি অলপমান অসুবিধা আছে এইখিনি দূৰীকৰণৰ বাবে তাৰ পৰৱৰ্তী পৰ্যায়ত আমি বজালী জিলাও অহাৰ 15-20 দিনৰ ভিতৰত নিৰ্মাণ কৰিম ইয়াৰ সমান্তৰালভাৱে আমি প্ৰতিটো মহকুমাতে বা উপজিলাতে ইতিমধ্যে যোৱাকালি লোক নিৰ্মাণ পথ বিভাগৰ উপসংমণ্ডলসমূহ আমি ঘোষণা কৰিছোঁ তাৰ হেডকোৱাৰ্টাৰসমূহো আগৰ লগত যাতে বেছি খেলি মেলি নহয় সেইধৰণে আমি নটিফাই কৰিছোঁ এই মাহৰ ভিতৰতে সমান্তৰালভাৱে জলসম্পদ বিভাগ জলসিঞ্চন বিভাগ শিক্ষা বিভাগ আমাৰ ছ'চিয়েল জাষ্টিচ আমাৰ ওমেন এণ্ড চাইল্ড ডিপাৰ্টমেণ্ট এই ডিপাৰ্টমেণ্টসমূহেও নিজৰ নিজৰ মহকুমা কাৰ্যালয় মেক্সিমাম 15-30 ডেইজৰ ভিতৰত ঘোষণা কৰিব আমি শিক্ষা বিভাগ CDPO আদি কাৰ্যালয়বিলাক আগতে 2-3টা সমষ্টিৰ মাজত অভাৰলেপিং আছিল যে অৰ্থাৎ এজন CDPOই
অকণমান জালুকবাৰী সমষ্টিও চাইছে, অলপমান হাজুও চাইছে। এতিয়া আমি সমগ্ৰ চৰকাৰী কাৰ্যালয়সমূহ এটা সমষ্টিৰ জিঅ'গ্ৰাফিকেল লিমিটৰ ভিতৰত লৈ আহিম। তাৰমানে অসমত কোনো এটা চিডিপিঅ' কাৰ্যালয় নাথাকিব যোনে নেকি দুটা সমষ্টি চাব। অসমত নেকি কোনো এজন এছ ডি অ' নাথাকিব যি নেকি দুটা সমষ্টি চাব। অসমত কোনো এজন ব্লক এডুকেশ্যন অফিচাৰ নাথাকিব যি নেকি দুটা সমষ্টি থাকিব। অৰ্থাৎ সমষ্টিটো মহকুমা বা উপজিলা হ'ল, অতিৰিক্ত উপায়ুক্তৰ তলত এই গোটেই কাৰ্যালয়সমূহ হ'ব, যাৰ জিঅ'গ্ৰাফিকেল জুৰিডিকশ্যন উইল বি কো টাৰ্মিনাছ টু ডেট পাৰ্টিকুলাৰ কনষ্টিটুৱেঞ্চি। সমান্তৰালভাৱে অসমৰ বিভিন্ন ৰাজহ চক্ৰ এতিয়া বিভিন্ন নৱগঠিত সমষ্টিৰ মাজত আছে, যি হয়তো এজন চক্ৰ বিষয়াই দুটা দুটা সমষ্টিৰ ওপৰত অধিকাৰ সাব্যস্ত কৰিব। চক্ৰ বিষয়াৰ কাৰ্যালয়বিলাকো আমি এটা সমষ্টিৰ সীমাৰ ভিতৰত আনিব খুজিছো, আৰু এডিচিজন চক্ৰ বিষয়াৰ কাৰ্যালয়তে বহিব, আৰু এডিচি উইল বি নোন এজ এ প্ৰিন্সিপাল চাৰ্কেল অফিচাৰ। অৰ্থাৎ এতিয়া সমষ্টিটোৰ কোনো মাটি বাৰীৰ কাম চাৰ্কেল অফিচাৰৰ চহীত নহ'ব, এডিচিজনৰ চহীদহে হ'ব। অৰ্থাৎ আমাৰ সমষ্টিৰ মাটি বাৰীসমূহ যাতে এটা সৰু বুলি নকওঁ, জুনিয়ৰ অফিচাৰৰ হাতেদি নহয় ছিনিয়ৰ অফিচাৰৰ হাতেদি হয়, তাৰ বাবে এই ব্যৱস্থা কৰা হৈছে। কোনোবা কোনোবা সমষ্টিত য'ত আমাৰ জিঅ'গ্ৰাফিকেল লোকেশ্যন ডাঙৰ, তাতে দুজন দুজন চাৰ্কুল, দুটা দুটা চাৰ্কুলো দিয়া হ'ব, আৰু য'ত জিঅ'গ্ৰাফিকেল লিমিট কম তাতে এটা এটা চাৰ্কুল ধৰা হ'ব। আজি আমাৰ পঞ্চায়ত আইন অনুমোদিত হ'ল। পঞ্চায়ত আইন অনুসৰি আমি যেতিয়া সমষ্টিৰ পুনৰ নিৰ্মাণ কৰিম, তেতিয়া আমি চাম যে ব্লকবিলাকো যাতে দুটা সমষ্টিত নাথাকে, অৰ্থাৎ ওৱান কনষ্টিটুৱেঞ্চি, আইডাৰ টু ব্লকছ অৰ ওৱান ব্লক, কিন্তু এটা বিডিঅ'ৰ হাতত দুটা সমষ্টি নাথাকে। অৰ্থাৎ যেতিয়া আমি চাব ডিভিজনেল লেণ্ড এডভাইজাৰী কমিটিৰ মিটিং কৰিব যাম, তাত আৰু আমাৰ লগত দ্বিতীয়জন এম এল এ নাথাকে। যেতিয়া আমি ডিচাৰ মিটিং কৰিব যাম, তাত আৰু দ্বিতীয়জন এম এল এ নাথাকে। যেতিয়া আমি ব্লক মনিটৰিঙৰ মিটিং কৰিব যাম, তাত আৰু দ্বিতীয়জন বিধায়ক নাথাকে। গোটেইখিনি এজন বিধায়কৰ জুৰিছডিকশ্যনতে আহিব। গতিকে এটা আমাৰ অসমৰ প্ৰশাসন ব্যৱস্থাক আমি এটা নতুন ৰূপ দিয়াৰ বাবে চেষ্টা কৰিছো, যাতে সাধাৰণ ৰাইজে জিলা উপায়ুক্তজন ক'ত তাক বিচাৰি আহিব নালাগে। ঠিক সেইধৰণে এডিচিৰ সমান্তৰালভাৱে আমি এজন এডিচনেল এছ পিক দি চাব ডিভিজনেল পুলিচ অফিচাৰ, আজিৰ দিনত এছ ডি পি অ' বুলি ক'লে আমি ডি এছ পিক বুজো, তেতিয়া এছ ডি পি অ' বুলি ক'লে আমি এডিচনেল এছ পিক বুজিম, আৰু সেই জেগাটোৰ মিটিং, থানাৰ ওপৰত কণ্ট্ৰল, মিটিং পতা পাৰ্মিশ্যন, ক্ৰাইম ইনভেষ্টিগেশ্যন, গোটেইবিলাক চাব ডিভিজনেল পুলিচ অফিচাৰ হু উইল বি ইন দ্য ৰেংক অফ এডিচনেল এছ পি, গোটেইখিনি তেওঁৰ হাতত থাকিব, আৰু এছ পিয়ে মাত্ৰ ছুপাৰভিজনৰ কামহে কৰিব। আনকি লাহে লাহে আমি মহকুমাবিলাকত পুলিচ ৰিজাৰ্ভ আদিও বনাব চেষ্টা কৰিম, যাতে সমগ্ৰ ব্যৱস্থাটো সমষ্টি কেন্দ্ৰিক আৰু মহকুমা কেন্দ্ৰিক হৈ পৰে। সমষ্টি পুনৰ নিৰ্ধাৰণৰ লগে লগে আমি এই নতুন প্ৰশাসনিক ব্যৱস্থাৰ কাম আৰম্ভ কৰিছো। বিভিন্নজন বিধায়ক, এতিয়া এজন বিধায়কে হয়তো এটা, দুজন বিধায়ক এটা সমষ্টিত সোমাই গৈছে, বা এজন বিধায়ক তিনিটা সমষ্টিত সোমাই গৈছে। যি নহওক, আমি ডি চিসকলক লিখিছো যে আপোনালোকে মাটি বাৰী আমাক খুব সোনকালে চাই দিয়ক, আমি যাতে ত্বৰিত গতিত এই প্ৰশাসনিক পুনৰ নিৰ্ধাৰণৰ কামত আমি সোমাই পৰিব পাৰোঁ। যোৱাকালি যিহেতু অসম চৰকাৰে এই অধিসূচনা জাৰি কৰিছে, মই সদনৰ পৰম্পৰা অনুসৰি এই বিষয়ে পবিত্ৰ সদনক অৱগত কৰিছোঁ।